ঔ আয়ু মোৰ মৰম জানো মোৰ লৰাৰ আজি দিন ভাল লাগিছে বোলে নমস্কাৰ জনাইছো সকলোকে আৰু মোৰ ভিডিঅটোলে আপোনালোক সকলোকে স্বাগতম জনাইছো ৰদটো দেখিছেনে ইমান বেছি চোকা ইমানেই বেছি চোকা ইমানেই বেছি চোকা আৰু লৰা আৰু মই যিহেতু ছাতি এটাই সেইবাবে লৰাটোকে দিছোঁ ৰদটো চোকা হৈছে আৰু মই মোৰ চান্দৰা উৰণিখন টানিয়ে মই আহি আছোঁ আজি মোৰ ল'ৰাটোৰ এডমিশ্যন কৰিব আহিছোঁ স্কুলত পথাৰে পথাৰে আহিছোঁ চাইকেলখনো নাই চাইকেলখন মানুহজনে কামলৈ লৈ গ'ল আৰু মই আৰু মোৰ ল'ৰা আমি দুয়োটা এনেকৈ আহি আছোঁ বাবু আহিব পাইছা আহ গুড বয় অঁ উৰি গ'লেও একো নহয় দিয়া মোৰোতো কাপোৰ উৰি গৈছেগে মোৰ ল'ৰাটোৰ এক্সাম ভাল কৰিলে আপোনালোকক খবৰটো দিয়াই নহ'ল ধুনীয়াকৈ পৰীক্ষাত পাছ কৰিছে যিহেতু ইমান কণমানি হৈ থাকোঁতে যে ইমান ধুনীয়াকৈ পৰীক্ষাত উত্তীৰ্ণ হৈছে তাক লৈ বহুত বহুত সুখী হৈছোঁ যিহেতু দেউতাকৰ বহুত কষ্ট হৈছে জানেনে বহুত বহুত কষ্ট পথাৰৰ ৰাস্তা বোকা পানী গেলা সেনেকৈয়ে চাইকেল ঠেলি ঠেলি দেউতাকে লৈ যায় পথাৰলৈ যিহেতু পিতৃ হয়নে পিতৃৰ কথা বৰ্ণনা কৰি শেষ কৰিবই নোৱাৰোঁ মোৰ মানুহজনৰো বহুত কষ্ট হৈছে আৰু দেউতাকে কষ্ট কৰাৰ সফল দেউতাকে প্ৰাইভেট স্কুলত পঢ়োৱাৰ যিখিনি আশা দেউতাকৰ প্ৰথমটো আশা পূৰণ কৰিছে ল'ৰাটোৱে তাক লৈ বহুত ভাল লাগিছে প্ৰচণ্ড ৰদ বৰষুণ ক'বলৈ নাই সকলোতে দেউতাকে তিতিবুৰি ৰদত শুকাই হ'লেও ল'ৰাটোক স্কুললৈ বৰ কষ্টৰে আনে মই আপোনালোকক কৈ শেষ কৰিব নোৱাৰোঁ অ' স্পীড চলায় আৰু এতিয়া আজি মই এডমিশ্যন কৰি দিব আহিছোঁ যিহেতু প্ৰাইভেট স্কুল আৰু ইংলিছ মিডিয়াম তাৰপাছত আজি 13 তাৰিখ আজি এডমিশ্যন কৰিলে অহা 20 তাৰিখৰ পৰা স্কুল খোলা হ'ব ঘৰত এনে এনেই আছে কিতাপ স্কুল যেতিয়ালৈকে নাযায় তেতিয়ালৈকে কিতাপ পঢ়িবও হেঁপাহ নকৰে সেইবাবে এডমিশ্যন কৰি দিব আহিছোঁ আৰু যিখিনি কিতাপ পত্ৰ আছে কিতাপ পত্ৰখিনি লৈ আহিলে মনত হেঁপাহ হ'ব পঢ়িব ইচ্ছা যাব আৰু আহি আছোঁ আৰু এনেকৈ পথাৰ জানেনে দুটা মাক আৰু পুতেকে চাইকেলখন হ'লে মানে উজু হয় চাইকেলখন নাই যে খোজকাঢ়ি আহিছোঁ একদম ৰদ ৰদৰ ৰদ অতিপাত ৰদ কেতিয়া যে স্কুটি এখন ল'বলৈ পাৰিম নহয় যাতে জীৱনটোত অকণমান সহায় হয় সঁচাই এখন বাহন যদি থাকে দুচকীয়া হওক লাগিলে যেচকীয়াই হওক বহুত বহুত সুবিধা হয় যিহেতু মাক আৰু পুতেক দুটাই অকলে অকলে আহি আছোঁ হয়নে ভাল লাগিছে আৰু নিজৰ স্কুটি বা বাইক নাই যদিও ঘৰখনৰ পৰা বহুত ৰেহাই পাওঁ মাহঁতৰ ঘৰখনৰ পৰা বাই ভিনীহঁতৰ স্কুটি বাইকখনেৰে আমাৰ বহুত বহুত সুবিধা হয় ডাঙৰ ভিনদেউ বাইকখন হ'লেও দি আহে আৰু যোন বাই বাইকখন স্কুটিখন হ'লেও দি আহে যিহেতু ক'ৰবাত ক'ৰবাত যাব হ'লে ঘৰৰ পৰাই আনি কি কয় বোলে ক'ৰবাত যাওঁ আৰু স্কুটি এখন লৈ লওঁ ক'লে ঘপককৈ পাৰোঁ অলপ ছাগলী বিক্ৰী কৰিলে স্কুটি এখন আহে আকৌ ভাবোঁ স্কুটিখন লৈয়ে ল'ম বাৰু ছাগলীখিনি বিক্ৰী কৰি দিম আকৌ অলপ ছাগলী কম হৈ যাব ঘৰখননো কেনেকৈ চলিম গোটা গোটা পইচা অকণমান ঘৰখনত আহিলে বহুত বহুত সহায় হয় আমাৰ নিচিনা সাধাৰণ মানুহৰ সেয়াই আৰু সাধাৰণ জীৱন যাপন যোনে কৰে সিহে বুজে কিন্তু সুখ সুখ আছে দেই সাধাৰণ জীৱন যাপন কৰাৰ সুখেই বেলেগ অকণমান অকণমান বস্তুতে যিহেতু সুখ অনুভৱ কৰোঁ তাক লৈ সুখী হওঁ অ' আহা মাছ মাৰিম আকৌ আহি পালোঁ বাই ঘৰত আৰু যিহেতু মানুহজন কাম কৰি আছে আৰু দুজন মানুহ কামত লাগি আছে সেইবাবে বায়ে ভাতকেইটা ৰান্ধিছে আৰু মই এয়া কবি কাটি দিছোঁ কবি চব্জি বনাম বুলি কোৱা দেখি মাকৰ ঘৰটো ওচৰ হ'লে বাই ভনীৰ ঘৰ ওচৰ হ'লে এয়াই সুবিধা চাওক ভাতকেইটামান খাবলৈ হ'লেও বাই ঘৰতে পাই যাওঁ কোনোবাই ক'ৰবাত ঘূৰি ঘূৰি ভাতকেইটামান নাপায় আৰু আমি আমাৰ ঘৰৰ ওচৰৰ ঘুমটি বিলখনলৈ আহিলে ঘৰত ভাত এসাঁজৰ খাই যাব পাওঁ এয়াই সুবিধা হৈছে আৰু দেই ঘৰততো বনাই বনাই খুৱাওঁৱে আৰু এতিয়া বাইহঁতৰ ঘৰত আহিও বনাই খুৱাইছোঁ দেখিছেনে এয়া ভাতৰ কাঁহী মুখৰ আগত উলিয়াই দিছোঁ যিহেতু বাই ইটো সিটো কৰি আছে সেইবাবে ময়ে ভাতকেইটা ৰান্ধি দিলোঁ আৰু এয়া খাই আছে আৰু দেই কি কি বনালো কৈ দিয়া এইফালে কি কি বনালো চাওক দাইলে মধুসূদন টেঙা টেঙা পাত যে টেঙা পাতেৰে জোল কবি আলু ভাজি মাছ ফ্ৰাই তাৰপাছত এইখিনি সৰু সৰু মাছ বিলাহী পিঁয়াজ আৰু হাতখন গুচাই দিয়া সৰু সৰু মাছ দেখিছেনে সৰু সৰু মাছ বিলাহী দি পিঁয়াজ জলকীয়া দি ভাজি দিছোঁ কবি ভাজি আলু আৰু এইফালে মাছ ফ্ৰাই আৰু এইফালে বিহাৰী চাউলৰ ভাত দেই ভাতকেইটা ৰঙা ৰঙা হোৱা কাৰণেই হৈছে বিহাৰী চাউলৰ ভাত
আর এফালে দাইল টেঙা পাত দি বনাইছো আর এফালে দুটা মোর মানুষজন আর ভাইটি দুটাও খাই আছে ভাত, যেহেতু আজিয়ে হিঁতে কাম করেছে দুটাও, আর দুটাই পুরা খাই আছে আর।